আজি আপোনালোকৰ ওচৰলৈ ছাগলী মাংসৰ খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ এইফালে নৰসিংহ মানধনীয়া আৰু ধনিয়া পাত লৈ এইখিনি এতিয়া মিক্সিত পিচি ল'ম আনফালে কেৰাহী এখন পাতি ইয়াতে অকণমান তেল দি দিছোঁ তেলটো অকণমান সৰহকৈ দিছোঁ যিহেতু ছাগলী মাংস অকণমান তেলটো সৰহকৈ লাগে প্ৰথমে এইফালে আলুকেইটুকুৰামান লৈ অকণমান ফ্ৰাই কৰি ল'ম আলুকেইটুকুৰা যদি ফ্ৰাই কৰি লোৱা হয় খাবলৈ টেষ্টটো বেছি ভাল হয় সেইকাৰণে পাৰিলে আপোনালোকে ফ্ৰাই কৰি ল'ব আৰু একেখিনি তেলতে এতিয়া কাশ্মীৰী জলকীয়া আৰু তেজপাত দি এতিয়া ইয়াত গোটা মছলা কেই অকণমান দিছোঁ জিৰা অকণ জিৰা ডালচেনি ইলাচি লং এইখিনি দি ধুনীয়াকৈ এতিয়া অকণমান ৰঙচুৱাকৈ ভাজি লোৱাৰ পাছত এতিয়া দি দিলোঁ কাটি লোৱা পিঁয়াজখিনি পিঁয়াজটো অকণমান সৰহকৈ দিছোঁ যিহেতু ছাগলী মাংস হ'লে পিঁয়াজটো অলপ সৰহকৈ দিলে ভাল হয় এতিয়া এই পিঁয়াজখিনি এতিয়া লৰাই লৰাই এনেদৰে অকণমান গ'ল্ডেন কালাৰ অহালৈকে ভাজি ল'ব লাগিব আৰু এতিয়া দিলোঁ খুন্দনাত খুন্দি লোৱা আদা আৰু নহৰু আদা নহৰু পেষ্টটো অকণমান সৰহকৈ দিছোঁ দেই আৰু এতিয়া এইখিনি ভালদৰে অকণমান সময় লৰাই লৰাই ভাজি থাকিম দেখিছেনে এনেদৰে ভালদৰে ভাজি থাকিব লাগিব আৰু এতিয়া দি দিলোঁ মই ইয়াতে মাংসখিনি এতিয়া মাংসখিনি দিয়াৰ পাছত এইখিনি এতিয়া লৰাই লৰাই ভাজি ল'ম আজি মই কুকাৰত নিদিওঁ এনেকৈ কেৰাহীতে বনাম আৰু বনাওঁতে বহুত সময় প্ৰয়োজন হয় আৰু একেবাৰে বাৰেই চিম্পুলকৈ কম মছলা দি বনোৱা আৰু খাবলৈ বিৰাটেই টেষ্টি হয় তাকে ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ এতিয়া মাংসখিনি এনেকৈ লৰাই লৰাই অকণমান সময় ভাজি থাকিব লাগিব আৰু এনেকৈ ঢাকনখন দি ল' টু মিডিয়াম ফ্লেমতে আপোনালোকে মাংসখিনি যিমান পাৰে সিজাই থাকিব যিহেতু ছাগলী মাংস সিজোঁতে অকণমান সময়টো বেছি প্ৰয়োজন হয় এতিয়া ইয়াতে মই মছলাখিনি এড কৰিম ইয়াত মই হালধি গুড়ি ৰেড চিলি জিৰা ধনিয়া গৰম মছলা আপোনালোকে যি মন যায় সেইটো এড কৰিব পাৰে কিন্তু ইয়াত মই মিট মছলাটো এড কৰা নাই যিহেতু মিট মছলাটো খাই বৰ ভাল নাপাওঁ সেইকাৰণে নাই দিয়া আৰু এনেকৈ মছলাখিনি দি অলপ সময় এনেকৈ লৰাই লৰাই ভাজি লোৱাৰ পাছত এতিয়া দি দিলোঁ কাটি লোৱা তিনিটামান বিলাহী বিলাহীখিনি অকণমান ডাঙৰকৈ দিছোঁ যিহেতু এইখিনি এনেদৰে ডাঙৰকৈ দিলেও সিজি সিজিব ধুনীয়াকৈ আৰু এয়া দেখিছেনে এতিয়া দিলোঁ সোৱাদ অনুসৰি নিমখ নিমখ কিমানটো জোখত প্ৰয়োজন হয় আপোনালোকে এড কৰি দিব আৰু এইখিনি লৰাই লৰাই অলপ সময় ভাজি লোৱাৰ পাছত এতিয়া যিখিনি মই পেষ্ট বনাই থৈছিলোঁ নৰসিংহ ধনিয়া মান ধনিয়াখিনি এতিয়া সেই পে'ষ্টখিনি ইয়াতে এড কৰি দিলোঁ এড কৰাৰ পাছত এতিয়া যিমান পাৰোঁ এনেকৈ লৰাই লৰাই ভাজি থাকিম বহুতে বেলেগ ধৰ বহুত বেলেগ বেলেগ ধৰণেও বনায় মই ভাবিলোঁ অঁ এনেদৰে বনাইছোঁ যিহেতু খাবলৈও ধুনীয়া হৈছিল আৰু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদিহে ভাল পায় লাইক এটা কৰি দিব মোৰ চেনেলৰ যদিহে নতুন হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু এয়া চাওকচোন এনেকৈ অলপ সময় লৰাই লৰাই ভাজি থকাৰ পাছত ঢাকন দি দিলোঁ আকৌ এনেকৈ আপোনালোকে কম জুইতে আপোনালোকে মানে এইখিনি ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব লাগিব ইমানখিনি দেখুৱাই থকা নাই যিহেতু বহুত দে মানে দীঘল হৈ যাব ভিডিঅ'টো আৰু এয়া দেখিছেনে উতলা পানী অলপ দি দিছোঁ কম কম পৰিমাণত পানী দি দি এতিয়া মাংসখিনি সিজাই থাকিম এতিয়া আকৌ ঢাকনখন দি দিম এয়া দেখিছেনে এনেদৰে যিমান পাৰোঁ কম কমকৈ পানী দি দি আপোনালোকে মাংসখিনি সিজাই থাকিব মাংসখিনি সিজোঁতে প্ৰায় মোৰ ডেৰ ঘণ্টামান সময় প্ৰয়োজন হ'ল আৰু এতিয়া এড কৰি দিলোঁ আলুখিনি যিসকলে আলু বেয়া পায় সেইসকলে স্কিপো কৰিব পাৰে মই ইয়াতে আলু এড কৰি দিছোঁ আৰু ভালদৰে লৰাই লোৱাৰ পিছত ঢাকন মাৰি থৈ দিলোঁ আৰু এতিয়া দেখিছেনে এনেকৈ কম কম পানী দি দি আপোনালোকে মাংসখিনি সিজাই থাকিব ইয়াত যদি অমিতাটো দিয়ে তেতিয়াহ'লে সিজোঁতে বৰ বেছি সময় প্ৰয়োজন নাই যিহেতু খাৰ বস্তু হয় মই দিয়া নাই কাৰণে অলপ সময় প্ৰয়োজন হয় আৰু কালাৰটো দেখিছেনে কিমান ধুনীয়া আহিছে নহয়নে আৰু আপোনালোকে যদিহে এনেদৰে মই বনোৱাৰ দৰে বনোৱা নাই বাৰু তেতিয়াহ'লে নিশ্চয় এবাৰ বনাই খাই চাব বিৰাটেই টেষ্টি হয় আৰু এইফালে মোৰ মাংস ৰেডি হৈ গ'ল এতিয়া মই ধনিয়াপাত দি দিছোঁ দেখিছেনে ধনিয়া পাত দি ধুনীয়াকৈ এইখিনি লৰাই দিছোঁ যিসকলে ছাগলী মাংস বনাবলৈ নাজানে সেইসকলে এই ইজি প্ৰচেছতে বনাই খাই চাবচোন বিৰাট টেষ্টি হয় খাবলৈ ফাইনেলি মোৰ মাংস ৰেডি হৈ গ'ল ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ আকৌ লগ পাম আপোনালোকক খুব ধুনীয়া এটা ভিডিঅ'ৰ সৈতে তেন্তে আজিলৈ Bye.